লক্ষীমপুৰ জেলাৰ নাওবৈচাৰ বৰগুলাৰ যেগৰাকী হাসিনা বেগম আৰু লক্ষীমপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু এই তেখেতৰ ঘৰৰ পৰা আজি পুৱাৰ ভাগত নকল সোণৰ টুকুৰা উদ্ধাৰ কৰিছে আৰু এই সন্দৰ্ভত আৰক্ষী সঞ্চালক প্ৰধানজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰি কৈছে যে হাসিনা বেগমৰ দৰে মানুহৰ কাৰণে সমাজত কুপ্ৰভাৱ পৰে, আৰক্ষীক বিপথে পৰিচালনা কৰে, আনকি এছ আই জুনমিৰ ৰাভাৰ দৰে আৰু সৎ আৰক্ষীৰ বিষয়ে ভাল আৰক্ষীৰ বিষয়ে মৃত্যুমুখত পৰিবলগীয়া হয়। আপোনাৰ প্ৰতিক্ৰিয়া কি? সর্বপ্রথম মই আৰক্ষী সঞ্চালক প্ৰধানগৰাকী আৰু আমাৰ বিপুৰিয়া বঙালমৰা লক্ষীমপুৰৰ প্ৰশাসন যিবিলাক আমাৰ প্ৰশাসনৰ মানুহ আছে তেওঁলোকক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই কাৰণেই যে আমাৰ ইছলামপুৰ, নাওবৈচা, মহগুলি, সোণাপুৰ, আহমেদপুৰ, দৌলতপুৰ এটা বদনাম আছিলে যে ইয়াত দুই নম্বৰী অকল সোণ বেপাৰী মানুহ নহয়, ইয়াত সোণ বেপাৰী সকলো মানুহ নহয়, দুই চাৰিজন দুখী মানুহ থাকিব পাৰে, কিন্তু এই দুখীসকলক যিসকলে আগত সোণৰ বেপাৰ কৰিছিলে এইসকলে সোণ বেপাৰ কৰোৱা এৰি দিছে। কিছুসকলে কিছুসকল ভাল হৈছে, ব্যৱসায় বাণিজ্য কৰি আছে, তেওঁলোকৰ ওপৰত প্ৰাধান্য দিবৰ কাৰণে আৰু আই চি অ' চিসকলৰ ওপৰত যাতে তেওঁ এজন ডাঙৰ, তাই এজনী ডাঙৰ কিবা আই জি পিৰ লগত তাৰ হাত আছে, ডি জি পিৰ লগত হাত আছে, এনেকুৱা কিছুমান কিবা কাগজ পত্ৰ আনি পেলাই দেখুৱাই হোটেলে বজাৰে পজাৰে বিভিন্ন ৰকমৰ সেই তাইবিলাক দেখুৱাই বিভিন্ন ৰকমৰ ভয় ভীতিৰ সৃষ্টি কৰে আৰু কোনোবা মানুহে যদি তাইৰ বিষয় লৈ পেলাই কিবা প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰে বা কিবা হেৰি কৰে লগে লগে তাইৰ নাম তেওঁৰ নামত এটা কেছ দি দিয়ে আৰু আৰক্ষীসকলে সেইটোৱেই ইমান দিন বিশ্বাস কৰি আছিলে। আজি মই এটা সন্তুষ্ট পাইছোঁ যে আৰক্ষীৰ সঞ্চালক প্ৰধানগৰাকীয়ে বুজিব পাৰিছে তাই এজনী দুখী মহিলা আৰু তাই বিভ্ৰান্তি সৃষ্টি কৰিছে আৰু বিভ্ৰান্তি সৃষ্টি কৰি আজি জোনমনি ৰাভাৰলৈকে এজনী অফিচাৰ আমি হেৰুৱাবলগীয়া, গোটেই অসমে গোটেই নৰ্থ ইষ্টৰ মানুহে জোনমনি ৰাভাৰ কাৰণে আমি দুখ পাইছোঁ, তাইক হেৰুৱাবলগীয়া হৈছে, কিহৰ কাৰণে হ'ল এই ইত্যাদি বিষয়বোৰ চিন্তা কৰিবলগীয়া হৈছে। আৰু মই ভাবিম আইনী ব্যৱস্থাৰে, আইনী ব্যৱস্থাৰে হাসিনাৰ ওপৰত মোৰ কোনো হিংসা নাই, তাইৰ লগত কোনো মোৰ কাজিয়া নাই। তেখেতৰ ঘৰত ইতিমধ্যে নকল সোণৰ টুকুৰা পাইছে, টকা পাইছে, কেনে ইতিমধ্যে প্ৰমাণ হৈছে চাগে যে হাসিনা বেগম নকল সোণৰ লগত জড়িত বা নকল টকাৰ সৰবৰাহৰ লগত জড়িত? তাইতো নিজে গৈ পেলাই ডি জি পিক কৈ আছিলে, আই জি পিক কৈ আছিলে, ডি আই জিক কৈ আছিলে, এছ পিক কৈ আছিলে যে যিমান সোণ বেপাৰী আছে ইয়াৰ বিৰুদ্ধে মই মাত মাতি আছোঁ, সেইকাৰণে ৰাইজে মোক বেয়া পায়। কিন্তু এতিয়া তাৰ ঘৰতে ওলাইছে যে প্ৰমাণ কৰক, প্ৰশাসনে প্ৰমাণ কৰক এতিয়া যে তাই নিজে সোণ বেপাৰ নিজেই কৰে আৰু নিজে কৰি লৈ যাতে তাইৰ ওপৰত কোনো সোণ বেপাৰী থাকিব নোৱাৰে, সেইকাৰণেহে তাই এইটো কৰে বুলি মই ভাবিছোঁ আৰু প্ৰশাসনে ইয়াৰ উচিত ব্যৱস্থা ল'ব লাগে বুলি ভাবিছোঁ। এজনী মহিলাৰ কাৰণে গোটেই ইছলামপুৰ, গোটেই নাওবৈচা, গোটেই লক্ষীমপুৰ জিলাখনৰ মানুহ আজি লাজ পাবলগীয়া হৈছে আৰু তেওঁলোকে এটা বিভ্ৰান্তিৰ ধাৰণাত ভুগিবলৈ, গোটেই অসমত আজি, গোটেই নৰ্থ ইষ্টত আজি সকলোৱে জানে এই হাসিনা বেগমৰ কাৰণে বঙালমৰা, ইছলামপুৰ, দৌলতপুৰ, মহগুলি, সোণাপুৰৰ মানুহ সোণ বেপাৰী মানুহ, আমি ক'তো ওলাই যাব নোৱাৰোঁ একমাত্ৰ এই হাসিনাৰ কাৰণে।